লাহে লাহে পশ্চিম আকাশত হেৰাই যায় বেলিটি গুণগুণাই ঘৰমুৱা হয় পখিতিও ভাহি আহে নামঘৰৰ দবাকাহৰ শব্দ বিয়পি পৰেহি সেই ধূপ-ধূনাৰ সুগন্ধ নামি আহে সন্ধিয়াবোৰ বন্ধুৰ হতে বাট লওঁ সৌ শিমলুতলৰ ভগা পুলটোলৈ জেপত জখ মচাই থকা টকাৰে কিনি লওঁ মাথো চিগাৰেট আৰু চানা মন নাযায় দোকানীক মুখখন দেখাবলৈ পৰিচয় দিবলৈ কিন্তু আজি সকলো সম্ভৱ হয়তো মুখা পিন্ধা সমাজখন চাব নোৱাৰোঁ সেইবাবেই মনত এবোজা সপোন লৈ আকৌ আগবাঢ়োঁ মাথো পুলটোলৈ সন্ধিয়াবোৰ চাগে আমাৰ বাবেই নামি আহে ধীৰে ধীৰে লাহে লাহে জ্বলাই লওঁ 3 ইঞ্চিৰ চিগাৰেটটো য'ত সপোনৰ প্ৰতিবাদ হয় বিষাদবোৰ উৰি যাই ধোৱা হয় বন্ধুৰ হতে সনামি তিৰালি পঢ়া শুনাৰ হয় জোৰা টাপলি কেতিয়াবা কেতিয়াবা গাভৰুৰ আড্ডা চলে আৰু কেতিয়াবা চকুলো সৰে মাজে মাজে সপোনক দিঠক কৰাৰ কুচকাৱাজ চলে নতুবা স্বনিৰ্ভৰশীলৰ সপোন ৰচে আৰু ব্যৰ্থ হলে অশ্লীল শব্দ ফুটি উঠে কিমান শুনিব আৰু কিমান বুজিব আৰু মনে মনে সেই ফুলটোৱে খৰালিত পানী নাতে বাৰিষাৰ পানী নাকাটে ভগা ফুলৰ ভগা হৃদয় অতব্য হাবিত বাঘে কাহে মিছাতে ভগা ফুলৰ বদনাম আহে টকাৰ গৰমে এচামৰ মন দহে সেই দাহে আকৌ এচামৰ ভাত কাহে সেয়াতো ভগা ফুলত নচলে নিতে হুপি হুপি শেষ হয় চিগাৰেটটো আকৌ বাট লয় ঘৰমুৱা মনটো যেন আৰামদায়ক বাট লওঁ আকৌ সপোন পথৰ জাগিলে একেই নিথৰ ভাগৰিলে আকৌ জঠৰ ধন্যবাদ।